যোৱাকালি 15 অক্টোবৰ তাৰিখে নৱৰাত্ৰিৰ প্ৰথম দিন আছিলে আৰু নৱৰাত্ৰিৰ প্ৰথম দিনা দুৰ্গা মাৰ প্ৰথম স্বৰূপা মা শৈলপুত্ৰীৰ পূজা অৰ্চনা কৰা হয়। শৈলপুত্ৰী মায়ে দেশী গৰুৰ গাখীৰৰ ঘি বা সেই ঘিৰে প্ৰস্তুত কৰা যিকোনো ভোগ বহুত বেছি ভাল পায়। গতিকে মা শৈলপুত্ৰীলৈ সমৰ্পিত কৰিবলৈ দেশী ঘি ব্যৱহাৰ কৰি এইখিনি মই বিশেষভাৱে ভোগ প্ৰস্তুত কৰিছিলোঁ। আৰু আজি হৈছে নৱৰাত্ৰিৰ দ্বিতীয় দিন আৰু আজি মা ব্ৰহ্মচাৰিণীক পূজা অৰ্চনা কৰা হয়। যিহেতু মা ব্ৰহ্মচাৰিণীৰ প্ৰিয় খাদ্য চেনি, গতিকে এই ভোগবিধত চেনি আছে। যদি কোনোবাই ইচ্ছা কৰে এই ভোগবিধ আজি ব্ৰহ্মচাৰিণীৰ মাকো সমৰ্পিত কৰিব পাৰিব। আৰু ভাবিলোঁ ৰেচিপিটো নিশ্চয় আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ, কাৰোবাৰ অকণমান টিকলামান হ'লেও কামত আহিব। একদম প্ৰথমতে আপোনালোক সকলোকে নৱৰাত্ৰিৰ আন্তৰিক শুভেচ্ছা জনালোঁ। নৱৰাত্ৰি মানে সকলোৱে জানে হয়তো, তথাপিও মই কৈ দিছোঁ কোনোবা এজন হ'লেও নজনা থাকিব পাৰে বুলি। যিদিনাৰ পৰা মা দুৰ্গাৰ 9টা ৰূপৰ পূজা আৰম্ভ কৰা হয় আৰু যোৱাকালি নৱৰাত্ৰিৰ প্ৰথম দিন হিচাপে দুৰ্গা মাৰ প্ৰথম ৰূপ শৈলপুত্ৰী মাৰ পূজা আছিলে। শৈলপুত্ৰী মাক পাৰ্বতী মাৰ একদম বিশুদ্ধ স্বৰূপ বুলি ধৰা হয়। শৈলপুত্ৰী মাক পূজা অৰ্চনা কৰিলে ব্যক্তিগৰাকীৰ আধ্যাত্মিক দিশত উন্নতি হৈ থাকে বুলি বিশ্বাস কৰা হয়। আৰু নৱৰাত্ৰিৰ এই 9 দিন যদি সম্ভৱ দিনটো লঘোণে থাকি সন্ধিয়া ধৰক এসাঁজ সাত্বিক আহাৰ গ্ৰহণ কৰি লগতে ফল মূল ইত্যাদি খাই মাৰ এই নৱৰূপক পূজা কৰিব পাৰিলে যথেষ্ট ভাল। আৰু যদি ইচ্ছা কৰা যায় যিদিনাখন যি দেৱীৰ যি প্ৰিয় খাদ্য এই 9 দিন সেয়া মাক সমৰ্পিত কৰিব পাৰি। আৰু সেই উদ্দেশ্যে যোৱাকালি যিহেতু শৈলপুত্ৰী মাৰ পূজা আছিলে এয়া কেৰাহীখন পাতি দিলোঁ আৰু এয়া প্ৰথমতে দি দিছোঁ শুকান তেজপাত এটা, এইখিনি দি দিছোঁ ষ্টাৰ এনিজ আৰু সেইখিনি হৈছে অকণমান জায়ফল আৰু এই দুটা সকলোৰে চিৰপৰিচিত ইলাচি। এইখিনি প্ৰথমতে অলপমান মই সেকি লৈছোঁ আৰু এইখিনি কেৰাহীটোত বগা তিল অকণমান সেকি লৈছোঁ। দুৰ্গা মাৰ আন এবিধ প্ৰিয় খাদ্য এই বগা তিলো হয়। কিন্তু 3 মিনিটমান বগা তিলখিনি সেকি কেৰাহীৰ পৰা আঁতৰাই থৈ দিছোঁ আৰু কেৰাহীত এয়া প্ৰথমতে দি দিছোঁ 1 কাপ চুজি। চুজিখিনি প্ৰথমতে গেছটো একদম কমাই দি অলপ সময় এইধৰণে মই সেকি থাকিম। এইখিনি সময়তে সেকি থৈ দিয়া তেজপাত, জায়ফল, ষ্টাৰ এনিজ আৰু ইলাচিখিনি ভালদৰে খুন্দি ল'ম। কমেও 1 মিনিটমান সময় একদম কম জুইত চুজিখিনি সেকি লোৱাৰ পাছত এয়া এতিয়া মই দি দিছোঁ চুজিখিনিত একদম দেশী গৰুৰ গাখীৰৰ পৰা প্ৰস্তুত কৰা ঘি। সেইটো শৈলপুত্ৰী মাৰ প্ৰিয় খাদ্য ঘি, গতিকে ঘি দিওঁতে মই একদম তাৰমানে মুক্ত হস্তে ঘি দি দিছোঁ চুজিখিনিত। আৰু এটা কথা, দেশী গৰুৰ গাখীৰৰ ঘি কিন্তু স্বাস্থ্যসন্মত যদিহে আমি তাক পৰিমাণত খাওঁ। এতিয়া কথা হৈছে এইখিনি মই ভোগ হিচাপে প্ৰস্তুত কৰিছোঁ আৰু এইখিনি প্ৰসাদ হিচাপে অকণমান অকণমান মই বহুতকে দিম, গতিকে ভোগখিনি সোৱাদ হ'বই লাগিব যাতে অকণমান ভোগ খালে সকলোৰে একদম মন প্ৰাণ ভাল লাগি যায়। গতিকে আজি এইখিনি মই আপোনালোকক এইটো কথা নকওঁ যে স্বাস্থ্যসন্মত কিবা ৰেচিপি বা তেনেকৈ আপোনালোকক নকওঁ গ্ৰহণ কৰিব, এয়া মাত্ৰ শৈলপুত্ৰী মালৈ সমৰ্পিত কৰা ভোগ বুলিয়ে মই ৰেচিপিটো আপোনালোকলৈ আগবঢ়াইছোঁ। 1 কাপ চুজিত মই ডাঙৰ চামুচেৰে 2 চামুচ ঘি দি দিছোঁ। একদম কম জুইত 3 মিনিটমান সময় ঘি আৰু চুজিখিনি এইধৰণে সেকি উঠাৰ পিছত ইয়াতে এতিয়া মই যোগ কৰি দিম সৰু সৰুকৈ কাটি থৈ দিয়া এইখিনি নাৰিকল, লগতে সেইখিনি কিচমিচ আৰু কাজু বাদাম। এতিয়া এই গোটেই সামগ্ৰীখিনি কমেও 3 মিনিটমান সময় কম জুইত মই আৰু সেকি থাকিম। মানে ঘিতে যদি এই নাৰিকলখিনি সেকা গৈ থাকে তেতিয়া চুজিৰ হালোৱাখিনি বা ভোগখিনি যথেষ্ট সোৱাদ লগা হ'ব। ইচ্ছা কৰিলে নাৰিকলখিনি ৰুকিও দিব পাৰি, কিন্তু এইধৰণে সৰু সৰুকৈ টুকুৰা কৰি দিলে যেতিয়া ভোগখিনি খোৱা যাব চুবাত নাৰিকলবোৰ পৰিব নহয়, বেছি সোৱাদ লাগিব। সেইকাৰণে মই ৰুকি দিয়াতকৈ অলপ সৰু সৰুকৈ কাটি দিছোঁ আৰু এই ভোগখিনিৰ বা প্ৰসাদখিনিৰ সোৱাদটো আৰু বঢ়াবলৈ এয়া দি দিছোঁ মই 1 কৰ্পূৰ। কৰ্পূৰ একদম কম পৰিমাণেহে দিছোঁ আৰু প্ৰসাদখিনিতো মিঠা হ'ব লাগিব, তাৰ বাবে ব্যৱহাৰ কৰিছোঁ এইখিনি মিচিৰি। এই প্ৰসাদখিনিত মই যি যি সামগ্ৰী ব্যৱহাৰ কৰিছোঁ, বগা তিল হওক, মিচিৰি হওক, এই কৰ্পূৰ হওক, দেশী গৰুৰ গাখীৰৰ ঘি হওক, এই সকলোখিনি সামগ্ৰীয়ে কিন্তু মা দুৰ্গাৰ অতিকে প্ৰিয় আৰু মা দুৰ্গাৰ বিভিন্ন পূজাত ব্যৱহাৰ কৰা হয়। এইখিনি যে তেজপাত, জায়ফল, ষ্টাৰ এনিজ আৰু ইলাচিকেইটা সেকি যে একদম থৈ দিছিলোঁ সেইখিনি অকণমান এইধৰণে পানীৰে মিহলাই লৈছোঁ আৰু এইখিনি এতিয়া মই চুজিখিনি যোগ কৰি দিম। ইতিমধ্যে কিন্তু চুজিখিনি কমেও মই 6-7 মিনিট কম জুইত ভালদৰে সেকি লৈছোঁ আৰু আপোনালোকে জানেই চাগে চুজি কম জুইত যিমান দেৰি সেকা যায় তাতে আৰু ইয়াতে দেশী গৰুৰ গাখীৰৰ ঘিও দি দিছোঁ, সিমানে মানে চুজিখিনি বা ভোগখিনি সোৱাদ হয়। আৰু এই ভোগখিনিত গাখীৰ মই ব্যৱহাৰ কৰা নাই, পানীয়ে ব্যৱহাৰ কৰিছোঁ। এই ভোগখিনিত মানে গাখীৰতকৈ পানী বেছি খাতে, পানী দিলে ঘি তাৰপিছত কৰ্পূৰ বা নাৰিকলৰ সোৱাদটো বেছিকৈ ওলাব, গাখীৰ দিলে মানে সোৱাদবিলাক দাবি যাব। ভালদৰে লৰাই দি মধ্যমীয়া জুইত এইদৰে অলপ সময় ঢাকি থৈ দিছোঁ। যেতিয়া এই প্ৰসাদখিনি এইধৰণে গোট খাই গৈছে, কেৰাহীত লাগিও ধৰা নাই, ধুনীয়াকৈ এৰা খাই আহিছে, তাৰমানে আমাৰ মা শৈলপুত্ৰীৰ কাৰণে প্ৰস্তুত কৰা
ভোগ বা প্ৰসাদ ৰেডি হৈ গৈছে। ষ্টু বন্ধ কৰি ইয়াতে এতিয়া মই ওপৰৰ পৰা সেকি থৈ দিয়া বগা তিলখিনি যোগ কৰি দিম। বগা তিলখিনি এইকাৰণে শেষত দিছোঁ যেতিয়া বগা তিলৰ সেই মুৰমুৰীয়া সোৱাদটো থাকিব তাৰমানে। আৰু অলপ ভালদৰে লৰাই দিছোঁ। আৰু এতিয়া এয়া মাক প্ৰসাদ সমৰ্পিত কৰিবৰ কাৰণে কলৰ দনা লৈ লৈছোঁ। মোৰ এখেতে এইধৰণে সৰু সৰু দনা প্ৰস্তুত কৰি দিছে মোক এইকেইদিন মাক বিভিন্ন সময়ত বিভিন্ন ভোগসমূহ সমৰ্পিত কৰিবলৈ। পূজা অৰ্চনাত হওক বা ভগৱানক ভোগ দিবৰ কাৰণে হওক বাচন বৰ্তন পাৰিলে মাটিৰ বাচন বৰ্তন বা কাঁহ পিতলৰ সেই ধৰণৰ ব্যৱহাৰ কৰিলে ভাল, আৰু নহ'লে এইধৰণে কলপাতৰ দনা বা কলপাততো দিব পাৰি। এয়া আমাৰ ভোগ এতিয়া সমৰ্পিত কৰিবলৈ একদম সাজু। এই নৱৰাত্ৰি বুলি ময়ো কিবা কিবি পূজা কৰিছোঁ বাৰু সৰুকৈ টিকলাকৈ, কিন্তু বৰ্তমান মই ইমান অভিজ্ঞ হোৱা নাই এই ক্ষেত্ৰত যে আপোনালোকক মই পূজা পাঠৰ নিয়ম ক'ব পাৰিম। হয়তো অলপ সময় লাগিব, হয়তো মায়েও আশীৰ্বাদ কৰিব লাগিব, হয়তো আজিৰ পৰা কেইবছৰমান বা কেইমাহমান পিছত আপোনালোকক মই নৱৰাত্ৰিৰ পূজা বিধিৰ বিষয়ে বিতংকৈ ক'ব পাৰিম। কিন্তু বাৰু তেতিয়াহ'লে মই আশা ৰাখিলোঁ মোৰ আজিৰ এই টিকলা মিকলা ভিডিঅ'টো নিশ্চয় আপোনালোকৰ অকণমান টিকলামান হ'লেও কামত আহিছে। আজি আমাৰ দ্বিতীয় ৰূপ ব্ৰহ্মচাৰিণীৰ পূজা, তাৰপিছত এইধৰণে গৈ থাকিব মানে একদম সম্পূৰ্ণ 9 দিন মই আপোনালোকক এইধৰণে তথ্যবোৰ দি থাকিবলৈ চেষ্টা কৰিম। লগতে মইনো মাক কি ভোগ দিওঁ বা কি ধৰণে কি প্ৰস্তুত কৰোঁ আপোনালোকক জনাবলৈ চেষ্টা কৰিম। ঠিক আছে, ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব বুলি মই আশা ৰাখিলোঁ। তেতিয়াহ'লে মোৰ এই কোনোবা এটা অন্য ভিডিঅ'ত আপোনালোকক অতি সোনকালে পুনৰ লগ পাই আছোঁ।